ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য কুমুদ কছাৰীৰ বিৰুদ্ধে 150 কোটি টকাৰ কেলেংকাৰীৰ অভিযোগ তুলি তিতাবৰৰ এজন যুৱক ভাস্কৰ জ্যোতি হৈকিয়া ঠেঙালে সামাজিক মাধ্যম ফেচবুকত পোষ্ট দিছিল। ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য কুমুদ কছাৰীৰ এজাহাৰৰ ভিত্তিত তিতাবৰ আৰক্ষীয়ে যুৱকজনক গ্ৰেপ্তাৰ কৰে যদিও কুমুদ কছাৰীৰ এজাহাৰৰ ভিত্তিত যুৱক ভাস্কৰ হৈকিয়া ঠেঙাল নামৰ যুৱকজনৰ ওপৰত এটা গোচৰ ৰুজু কৰি জামিন দিয়ে। প্ৰথম কথাটো হৈছে যোৱা দেওবাৰ 11 তাৰিখে আমাৰ সদৌ অসম ঠেঙাল সংগঠন, সদৌ অসম ঠেঙাল মহিলা সংগঠন আৰু সদৌ অসম ঠেঙাল ছাত্ৰ সংগঠনৰ কাৰ্যনিৰ্বাহ বৈঠক আছিল 11 তাৰিখে। সেই বৈঠকত যথেষ্টখিনি খবৰ বহিঃপ্ৰকাশ হৈছে ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ মন্ত্ৰীৰ বিৰুদ্ধে, মুখ্য কাৰ্যবাহী সদস্য কুমুদ চন্দ্ৰ কছাৰীৰ বিৰুদ্ধে যথেষ্টখিনি দুৰ্নীতিৰ বিৰুদ্ধে তাত আৱাজ উঠিছে। গতিকে সেই দুৰ্নীতিৰ বিৰুদ্ধে মই এটা ফেচবুক পোষ্ট কৰিছিলোঁ। সেয়া আচলতে ৰাইজৰ খুব, সেয়া আচলতে সেই কাৰ্যনিৰ্বাহ বৈঠকৰ মোৰ ব্যক্তিগত ভাষ্য নাছিল। সেই সম্পৰ্কত মই পোষ্ট কৰাৰ বাবে তেখেতে মোৰ বিৰুদ্ধে তিতাবৰ আৰক্ষী থানাত 4টাকৈ ধৰা গোচৰ ৰুজু কৰে। তো আজি আমি আহিলোঁ, মই আহিলোঁ মাধৱ তিতাবৰ আৰক্ষী চকীৰ পৰা। এতিয়া জামিন লৈছে মোৰ উপসাংসদসকলে। এই মোৰ কথা এইটোৱে। তিতাবৰৰ পৰা অনুপম গগৈ, ৰিপৰ্ট অসম টুডে।